ধুবুরী সাউথ সালমারার দরে বিপদজনক স্থানত শিক্ষকর ভাবে বিপদজনক ধুবুরী দক্ষিণ শালমৰা সেই দুই ঠাইত নিযুক্ত শিক্ষকসকলক বদলি করা হব চৰঞ্চলত শিক্ষকতা কৰি থকা সকলকো বদলি কৰা হ'ব অহা বছৰৰ পৰাই আৰম্ভ হ'ব বদলিকৰণ প্ৰক্ৰিয়া আমি ধুবুৰী সাউথ শালমাৰাত কাম কৰা এক তৃতীয়াংশ শিক্ষকক আমি আন জিলালৈ লৈ আহিম তাৰ পিছৰ বছৰ এক তৃতীয়াংশ শিক্ষকক আমি লৈ আহিম তাৰ পিছৰ বছৰ এক তৃতীয়াংশ শিক্ষকক আমি লৈ আহিম ধুবুৰী দক্ষিণ শালমৰাৰ দৰে ঠাইত বাৰ বছৰ চাকৰি কৰা এজন শিক্ষক ভাল ঠাইলৈ আহিব বিচাৰে নিজৰ ল'ৰা ছোৱালীকেইটাৰ কাষত থাকিব বিচাৰে তেওঁলোকক ভাল ঠাই এখনলৈ অনাটো মোৰ দায়িত্ব ধুবুৰী সাউথ শালমাৰাৰ দৰে বিপদজনক স্থানত কাম কৰি থকা শিক্ষকসকলেও এটা জীৱনত ল'ৰা ছোৱালীক পঢ়ুৱাই ডাঙৰ কৰাৰ বাবে তেওঁলোকেও যাতে এটা সুবিধা পাব পাৰে ৰাজ্যৰ 23,956 জন ঠিকাভিত্তিত নিযুক্ত শিক্ষকক স্থায়ী নিযুক্তি পত্ৰ প্ৰদান মহানগৰীৰ খানাপাৰাৰ ভেটেনেৰী খেলপথাৰত ঠিকাভিত্তিত নিযুক্ত শিক্ষকসকলক নিযুক্তি পত্ৰ প্ৰদান কৰি মুখ্যমন্ত্ৰীয়ে কয় আজিৰে পৰা ঠিকাভিত্তিক শব্দটো বিলুপ্ত হ'ল তিনি বছৰৰ ভিতৰত শিক্ষকৰ বদলিকৰণ প্ৰক্ৰিয়া সম্পূৰ্ণ হ'ব নিযুক্তি পত্ৰ প্ৰদান কৰি মুখ্যমন্ত্ৰীয়ে কয় আমি 1,389টা নিযুক্তি সগৌৰৱে সম্পূৰ্ণ কৰিলোঁ যোৱা 4 বছৰত 1,24,345 গৰাকী চৰকাৰী চাকৰিয়াল হ'ল অহা বছৰ নতুনকৈ 50,000 পদত নিযুক্তি দিয়া হ'ব বুলিও কয় মুখ্যমন্ত্ৰীয়ে এই সময়ছোৱাত আমি 1,389টা নিযুক্তি আমি সম্পূৰ্ণ কৰিব পাৰিলোঁ আৰু ৰাজ্য চৰকাৰৰ 1,00,000 নিযুক্তিৰ যিটো প্ৰতিশ্ৰুতি আছিল তাক আমি গৌৰৱেৰে সৈতে পূৰ্ণ কৰিব পাৰিলোঁ ইয়াৰ লগতে আজি প্ৰায় 23,000 সৰ্বশিক্ষা অভিযানত কাম কৰি থকা চুক্তিবদ্ধ শিক্ষকক নিয়মীয়াকৰণ হৈছে এই সংখ্যাটো যদি আমি ধৰোঁ তেতিয়াহ'লে যোৱা 5 বছৰত অসম চৰকাৰত 4 বছৰত চৰকাৰী চাকৰি লাভ কৰা কৰ্মচাৰীৰ সংখ্যা 1,24,345 জন হ'ল অহা বছৰৰ ভিতৰত আমি আৰু 50,000 নিযুক্তি দিব পাৰোঁ নেকি তাৰ বিষয়ে আমাৰ প্ৰচেষ্টা আমি আৰম্ভ কৰিছোঁ 4 ছেপ্টেম্বৰত লখিমপুৰত অনুষ্ঠিত হ'বলগীয়া কেবিনেটত শিক্ষকসকলৰ বাবে নতুন আঁচনি অনা হ'ব এতিয়াৰে পৰা দৰমহাৰ বাবে তাতমাতি কৰিব নালাগে নিয়মীয়াকৰণৰ মানদণ্ড 5 বছৰ অভিজ্ঞতাৰ বিপৰীতে 3 বছৰ কৰিবলৈ শিক্ষা বিভাগক নিৰ্দেশ মুখ্যমন্ত্ৰীৰ ইফালে কলেজ শিক্ষকে শিক্ষক দিৱস বৰ্জন কৰিবলৈ ওলোৱা সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কয় ঘৰৰ বিয়াখনৰ দৰে এয়া তেওঁলোকৰ নিজৰ কথা শিক্ষক দিৱসটো তেওঁলোকৰ কোনোবাই বৰ্জন কৰিব কোনোবাই পাতিব ধৰক মোৰ ঘৰৰ বিয়া এতিয়া মই বিয়াখন পাতিম নে নাপাতিম সিদ্ধান্ত মোৰহে সোমবাৰে নিযুক্তি নোপোৱা আবেদনকাৰীসকলৰ যাৱতীয় নথি পত্ৰ নথকাৰ বাবে ফলাফল স্থগিত ৰখা হৈছে মঙলবাৰৰ পৰা শিক্ষা বিভাগৰ এটা পৰ্টেলত তেওঁলোকে নথি পত্ৰ দাখিল কৰি আবেদন কৰিব পাৰিব বুলি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে জানিবলৈ দিয়ে ব্যুৰ' ৰিপৰ্ট ইউএছ65